হাই বনমণি ভোপাল, ওয়েলকাম জানাইছো অলিভেটিস ইউটিউব চ্যানেললে। মই ফজল আব্দুল। বনমণি ভোপাল, মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো বিশেষকৈ যিবোৰ মানুহ কনষ্টিপেশ্যনৰ প্ৰব্লেম আছে সেইবোৰ মানুহৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হয়। আজিৰ টপিকটো হ'ল চফ্টবেক এচেপ পাউডাৰ। চফ্টবেক এচেপ পাউডাৰ কি কি প্ৰব্লেম হ'লে আমি খাব পাৰোঁ বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি, ইয়াৰ কি কি কম্পজিশ্যনে বনোৱা হৈছে, কিমান দামত আমি পাম, সকলো তথ্য জানিবলৈ আমি চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'খন শেষলৈ চাব। ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকলে মোৰ ভিডিঅ'খন নতুন নতুন চাই আছে, মোৰ চেনেলখন নতুন নতুন চাই আছে, নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো নতুন নতুন ভিডিঅ', নতুন নতুন ঔষধৰ বিষয়ে, মেডিচিনৰ বিষয়ে আপোনালোকে জানিব পাৰিব। এইখিনি কৈ মই ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ। বন্ধু বান্ধৱীসকল, চফ্টবেক এচেপ পাউডাৰ, এই পাউডাৰটো কোনটো কোম্পানীয়ে বনাইছে সেইটো আমি চাম। এইটো লুপিনছ, অৰ্থাৎ লুপিনছ লিমিটেডে বনাইছে। লুপিন লিমিটেড এটা ভাল কোম্পানী হয়, এই কোম্পানী প্ৰায়বোৰ মেডিচিনৰ ৰিজাল্টটো ভাল হয়। তাৰ মাজত চফ্টবেক এচেপ এটা অত্যন্ত ভাল হয়। এচেপ অলপ চুগাৰ ফ্ৰী হয়, এইটো ডায়েবেটিছ থকা পেচেণ্ট বা ডায়েবেটিছ নথকা পেচেণ্ট সকলো মানুহে খাব পাৰে। এতিয়া আমি জানিম এই চফ্টবেক এচেপ পাউডাৰ কি কি কম্পজিশ্যনে বনাইছে। বন্ধু বান্ধৱীসকল, এইটো এটা আয়ুৰ্বেদিক মেডিচিন হয়, বিভিন্ন ধৰণৰ গছ গছনি বা বিভিন্ন ধৰণৰ গছ গছনিৰ গুটি এইবিলাকেৰে এই পাউডাৰটো বনোৱা হৈছে। তাৰ মাজত বিশেষকৈ আমি চাম কি কি গছ গছনি দি বনোৱা হৈছে। বন্ধু বান্ধৱীসকল, ইয়াতে বহুতকেইটা গছ গছনি মিহলোৱা হৈছে, তাৰ মাজত বিশেষকৈ দি আছে ইছবগুল। ইছবগুল দি আছে 70%, ইয়াতে সোনামুখী দি আছে 3%, হাৰাত দি আছে 6%, আমল্টাস দি আছে 4%, মুলেথি দি আছে 5%, আৰু চানাপ দি আছে 5%, ছোডিয়াম বেঞ্জনেট দি আছে 1%, 0.1%। এই অনুপাতে এইকেইটা পাউডাৰ বা এইকেইটা বস্তুৰে গছ গছনিৰে বা ইয়াৰ গুটিৰে এই চফ্টবেক এচেপ পাউডাৰটো বনোৱা হৈছে। বন্ধুমণিভাগত এতিয়া আমি জানিম চফ্টবেক এচেপ পাউডাৰ কি কি বেমাৰ হ'লে বা কেনেকুৱা ধৰণৰ প্ৰব্লেম হ'লে আমি খাব পাৰোঁ বা কোনবোৰ পেচেণ্টক আমি দিব পাৰোঁ। বন্ধুমণিভাগত যিবোৰ পেচেণ্টৰ অত্যন্ত কনষ্টিপেশ্যনৰ প্ৰব্লেম হয়, অৰ্থাৎ বিভিন্ন বিভিন্ন গেছ অভাৰ হৈ যায়, পায়খানাটো ক্লিয়াৰ নহয়, পেটটো ফুলি যায়, পায়খানা এদিন দুদিন বা তিনিদিন পিছে পিছে পায়খানা হয়, পায়খানাটো অত্যন্ত ডাঠ হয়, টাইট হয়, পায়খানা কৰাৰ সময়ত কষ্ট পায় বা পায়খানা কৰাৰ সময়ত কেতিয়াবা ব্লিডিং আহি যায়, সেইবোৰ পেচেণ্টৰ ক্ষেত্ৰত এই চফ্টবেক এচেপ পাউডাৰটো দিয়া হয় বা ডাঙৰ ডাঙৰ ডক্টৰবিলাকে এইটো প্ৰেছক্ৰিপশ্যন কৰি থাকে। অৰ্থাৎ যিবোৰ মানুহৰ পায়খানা কৰাত অসুবিধা পায় বা পায়খানাটো ডাঠ হয়, টাইট হয় বা হজম নহয়, ডাইজেষ্ট নহয়, সেইবোৰ মানুহৰ ক্ষেত্ৰত এই চফ্টবেক এচেপ পাউডাৰটো ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে বা খাবলৈ দিয়ে। বন্ধু বান্ধৱীসকল, এই পাউডাৰটো আৰু এটা ডাঙৰ বেমাৰত ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে, যেনে যিবোৰ মানুহৰ কেঞ্চাৰ বা কেঞ্চাৰ হৈ গৈছে, কেঞ্চাৰ হোৱাৰ ফলত ৰেডিয়েশ্যন কেমথেৰাপিবিলাক দি আছে, তেতিয়া মানুহবোৰৰ বা পেচেণ্টবোৰৰ বিশেষকৈ পায়খানাৰ প্ৰব্লেম দেখা যায় বা অৰ্থাৎ পায়খানাটো ডাঠ হয়, টাইট হয়, পায়খানাটো ক্লিয়াৰ নহয়, তেতিয়া এই ডক্টৰবিলাকে এই কেঞ্চাৰ পেচেণ্টবিলাকক এই চফ্টবেক এচেপ পাউডাৰটো ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে। অৰ্থাৎ যিবোৰ মানুহৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম আছে, পায়খানা কৰাত অসুবিধা পাইছে, হজম নহয় বা পেটটো ফুলি থাকে, সেইবোৰ মানুহ এইটো অত্যন্ত ভাল পাউডাৰ হয়। এই পাউডাৰটো যদি খায় তেনেহ'লে কনষ্টিপেশ্যন প্ৰব্লেম বা পায়খানাটো কৰাত কোনো অসুবিধা নহয় বা ৰেগুলাৰলি পায়খানাটো হৈ থাকে। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম চফ্টবেক এচেপ পাউডাৰ আমি কেনেদৰে খাম বা খোৱাৰ নিয়ম কি। এই পাউডাৰটো এইটো ধুনীয়াকৈ ইয়াতে লিখা আছে, এডাল্ট মানুহৰ ক্ষেত্ৰত হয়, এইটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত নহয়, এটা এইটো অনলি এডাল্ট মানুহৰ ক্ষেত্ৰত হয়। এইটো ৰাতি এক গ্লাছ গৰম পানীত এক চামুচৰ পৰা দুই চামুচ তাতে এক গ্লাছ গৰম পানীত দিব, দি কিনে ধুনীয়াকৈ মিক্স কৰি ৰাতি হোৱাৰ সময়ত আপুনি খাই দিব। আপুনি খাই হৈ যাব, ৰাতিপুৱা আপোনাৰ পায়খানাটো পূৰা ক্লিয়াৰ হৈ যাব। গতিকে খোৱা দিনত এবাৰেই খাব পাৰে, এইটো ৰাতি খাব, খোৱাৰ গৰম পানীৰে
धुनिया के मिक्स कर एक चामच पर दो चामच दी धुनिया के मिक्स कर तरह राति खाई दी रात पायखाना तो अपना क्लियर बनुमानीस इतना जानी इतना क्या साइड इफेक्ट आस निकी बनुमानी इंटर साइड इफेक्ट ना जी आयुर्वेदिक मेडिसिन है इंटर साइड इफेक्ट देखा ना जाए पा ना जाए कि खार पास अपना क्या अनकम्फर्टेबल फील है एलार्जेटिक क्या प्रब्लेम है तेहले अपना खुआ बंध कर दी बंध कर डॉक्टर परामर्श निश्चय लग बनुमानी इतना जानी ये पाउडार तो कि दाम पा इतने 100 ग्राम पाउडार आए 100 ग्राम पाउडार आए 100 ग्राम पाउडार दाम हम 205 টাকা অর্থাৎ 205 রুপিস 205 টাকাত আপনি এই পাউডারটো পাই যাব 100 গ্রামত মনুমানী মকল সফট বেগ এসএফ পাউডার কনস্টিপেশনৰ প্ৰবলেম কাৰণে অত্যন্ত ভাল হয় মই আকৌ কৈ দিছোঁ যদি আপোনালোকৰ এনে কনস্টিপেশনৰ প্ৰবলেম আছে বা বিভিন্ন ধৰণৰ পায়খানা প্ৰবলেম পাই আছে বা দাঁত হৈ আছে নিশ্চয় আপোনালোকে সফট বেগ এসএফ পাউডারটো আপোনালোকে লব পাৰে লৈ আপোনালোকে খাওক অতি সোনকালে আপোনাৰ ৰিজাল্ট পাব ভাল ৰিজাল্ট পাব আৰু লোৱাৰ লগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব এইখিনি কৈ মই আজি ভিডিঅ'খন শেষ কৰিব লৈছোঁ বা সফট বেগ এসএফ পাউডারটো ৰিভিউ কৰিলোঁ ইয়াৰ বিষয়ে যদি আৰু কিবা জানিবলগীয়া আছে নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্টছ কৰিব লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইখিনি কৈ আজিৰ ভিডিঅ'খন মই শেষ কৰিছোঁ থেংক ইউ ধন্যবাদ।